নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 20 জুনৰ এডিটোৰিয়েল এনালাইসিসবোৰ আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিসে লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেচৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰীনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজিৰ আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে ৰিস্ক কেপিটেল শুড বি টেক্সড এই আৰ্টিকেলটোত অথৰ গৰাকীয়ে আৰ্গিউ কৰিছে যে যি ৰিস্ক কেপিটেল হয় এতিয়া ৰিস্ক কেপিটেল মানে কি refers to equity investment made in high growth high uncertain venture যেনেকৈ আৰ্লি ষ্টেজৰ ষ্টাৰ্টআপত যদি কোনোবাই কি কৰে ইকুইটি ইনভেষ্ট কৰে ইকুইটি কিনি লয় স্পেচ এক্সপ্লৰেশ্যন আৰ্টিফিচিয়েল ইন্টেলিজেন্স ফৰ এক্সাম্পল য'ত নেকি হাজাৰ্ড অফ লুজিং দ্য প্ৰিন্সিপাল এমাউণ্টটো বহুত বেছি হয় গতিকে ৰিস্ক কেপিটেলত পৰিব ইনভেষ্টমেণ্ট ইনকাম ফ্ৰম শ্বেয়াৰ ষ্টাৰ্টআপছ এণ্ড আদাৰ ৰিস্কি এছেটছ এতিয়া অথৰগৰাকীয়ে কৈছে আৰ্গিউ কৰিছে যে ৰিস্ক কেপিটেল শুড নট ৰিচিভ স্পেচিয়েল টেক্স এডভান্টেজ বুলি তেওঁ কৈছে অভাৰ ইনকাম আৰ্ন থ্ৰু হাৰ্ড ৱৰ্ক এণ্ড লেবাৰ এতিয়া তেওঁ অপ'জ কৰিছে ডিমাণ্ডছ কিহৰ কাৰণে ফৰ ৰিডিউচিং অৰ ৰিমুভিং লং টাৰ্ম কেপিটেল গেইনছ এতিয়া লং টাৰ্ম কেপিটেল গেইনছ এ লেভি ইম্প'জ কৰা হয় প্ৰফিটছ আৰ্ন ফ্ৰম চেলিং এণ্ড এছেট লাইক শ্বেয়াৰ্ছ মিউচুৱেল ফাণ্ড তাৰ ওপৰত যিটো এটা লেভি বা টেক্স এটা ইম্প'জ কৰা হয় that has been held for more than a statutorily defined period বহুত দীঘলীয়া সময়ৰ কাৰণে যেতিয়া হোল্ড কৰা হয় তাৰ ওপৰত যেতিয়া লেভি কৰা হয় সেইটো কি হয় লং টাৰ্ম কেপিটেল গেইন টেক্স গতিকে তেওঁ অপ'জ কৰিছে ডিমাণ্ডটো ৰিডিউচ কৰাৰ কাৰণে বা ৰিমুভ কৰাটো লং টাৰ্ম কেপিটেল গেইন টেক্সটো মেইন আৰ্গুমেণ্টত তেওঁ কৈছে ৰিস্ক টেকিং অলৰেডি ব্ৰিং লাৰ্জ ৰিৱাৰ্ডছ আৰ্টিকেলটোত ইউজ কৰিছে এক্সাম্পল কাৰ এলন মাস্কৰ য'ত নেকি ৱেল্থ ইনক্ৰিজ হৈছে এনৰ্মাছলি বিকজ অফ ছাকচেছ কিহৰ টেছলা আৰু স্পেচ এক্সৰ যি নেকি এলন মাস্কৰ কোম্পানী হয় এতিয়া ইনভেষ্টাৰ্ছসকলে তেনেকুৱা ভেঞ্চাৰ্ছত ইন চাচ ভেঞ্চাৰ্ছে আৰ্ণ কৰিব পাৰে যিসকল ইনভেষ্টাৰ্ছ হয় তেওঁলোকে যদি কি কৰিছিলে ইনভেষ্ট কৰিছিল হিউজ ৰিটাৰ্ণ ইফ দেয়াৰ ইনভেষ্টমেণ্ট ছাকচিড চিন্স দে অলৰেডি বেনিফিট from possibility of high gains they do not need additional tax concession already এনেকুৱা ধৰণৰ কোম্পানীবোৰ যেতিয়া বহুত বেছি ৰাইজ কৰি যায় আৰু কোনোবাই যদি ইনভেষ্টমেণ্ট কৰে তেওঁ তাৰ পৰা কি কৰে অথৰগৰাকীয়ে কৈছে যে হাই গেইন অলৰেডি পায় তাৰ এক্সট্ৰাকে আকৌ টেক্স কনচেশ্যন দিব নালাগে কেপিটেল ইনকাম ইজ অফেন টেক্স লেছ দেন লেবাৰ ইনকাম এতিয়া চেলেৰিড ৱৰ্কাৰ্ছে পে কৰে ইনকাম টেক্স তেওঁলোকৰ আৰ্নিংছৰ ওপৰত ইনভেষ্টৰ্ছে অফেন পে কৰে লোৱাৰ টেক্স ৰেটছ কেপিটেল গেইনছৰ ওপৰত গতিকে অথৰগৰাকী ইয়াতে কুৱেশ্যন কৰিছে যে কিয় ইনকাম আৰ্ন যি কৰা হয় ৱেল্থৰ ওপৰত should be taxed more lightly than income earned through work যিসকলে হাৰ্ড ৱৰ্ক কৰে তেওঁলোকক কম ইনকাম টেক্স ল'ব লাগে সেই কথাষাৰ তেওঁ কৈছে আৰু যিসকলে ৱেল্থৰ ওপৰত ইনকাম কৰিব পাৰে ইজিলি তেওঁলোকৰ ওপৰত বেছিকৈ টেক্স লগাব পাৰে গতিকে নট অল ইনভেষ্টমেণ্ট ৰিস্ক ইজ নট ইকুৱেল বুলি কৈছে ছাপৰ্টাৰ্ছ যিসকল হয় টেক্স ব্ৰেকছৰ আৰ্গিউ কৰে যে ইনভেষ্টৰ্ছে ৰিস্ক লয় গতিকে ৰিৱাৰ্ড ডিজাৰ্ভ কৰে কথা কিন্তু অথৰগৰাকীয়ে নোট কৰিছে যে মেনি ফৰ্ম অফ ইনভেষ্টমেণ্ট ৰিস্ক ৰিডিউচ হয় ইনষ্টিটিউশ্যনৰ যেনেকৈ কেনেকুৱা ধৰণৰ ইনষ্টিটিউশ্যনৰ দ্বাৰা চেণ্ট্ৰেল বেংক যেনেকৈ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া বেংকিং ৰেগুলেশ্যন গভৰ্ণমেণ্ট প্ৰটেকশ্যন সেইকাৰণে ইনভেষ্টৰ্ছ আৰ নট অলৱেজ এক্সপ'জ টু আনলিমিটেড ৰিস্ক লাৰ্জ যি ইনভেষ্টৰ্ছ হয় তেওঁলোকে এবজৰ্ভ কৰিব পাৰে লুজ বেটাৰ যি ৱেল্ডি ইণ্ডিভিজুৱেলছ হয় তেওঁলোকে কাৰণ ডাইভাৰ্চিফাই কৰি ৰাখে তেওঁলোকৰ ইনভেষ্টমেণ্টটো আৰু গতিকে ছাৰ্ভাইভ কৰিব পাৰে লছেছবোৰ অৰ্ডিনাৰী যি ৱৰ্কাৰ্ছ থাকে ইউজুৱেলি ডিপেণ্ড কৰে ছিংগল চ'ৰ্চ অফ ইনকামৰ ওপৰত তেওঁলোকে গতিকে ফেচ কৰিব পাৰে গ্ৰেটাৰ হাৰ্ডশ্বিপ যদি তেওঁলোকে জব লছ কৰে গতিকে ছ'চাইটিয়ে অট'মেটিকেলি ফেভাৰ কৰিব নালাগে ইনভেষ্টাৰ্ছসকলৰ অভাৰ ৱৰ্কাৰ্ছ বুলি অথৰগৰাকী ইয়াতে মেনশ্যন কৰিছে এক্সেচিভ টেক্স বেনিফিটে কি কৰিব পাৰে ইনইকুৱেলিটিটো বঢ়াব পাৰে বেছিভাগ ফাইনেন্সিয়েল এছেটছ ওন বাই কোন ৰিচাৰ ছেকশ্যন অফ দ্য ছ'চাইটি লোৱাৰ টেক্সেছ
যদি অন কেপিটেল গেইনছে মেইনলি কাক বেনিফিট কৰিব এতিয়া যি ৱেলডি হয় যি ৰিচাৰ ছেকশ্যন হয় যি ইনভেষ্টৰ্ছ হয় ডাঙৰ ডাঙৰ যাৰ ওচৰত বহুত পইচা আছে তেওঁলোকক সেইটোৱে গতিকে ৱাইড কৰিব পাৰে আৰু বেছি বঢ়াব পাৰে গেপটো ৰিচ আৰু প'ৰসকলৰ মাজত যদি ইয়াতো তেওঁলোকে সুবিধা পায় গতিকে ইণ্টাৰনেশ্যনেল এক্সপিৰিয়েঞ্চৰ ওপৰত য'ত তেওঁ কৈছে যে বহুতো কাণ্ট্ৰিয়ে ইম্প'জ কৰে টেক্স অন কেপিটেল গেইনছত দেয়াৰ ফৰ ইণ্ডিয়া ডাজ নট নিড টু এলিমিনেট কিহৰ লং টাৰ্ম কেপিটেল গেইন টেক্স এট্ৰেক্ট ইনভেষ্টমেণ্ট কৰিবৰ কাৰণে এইটো এলিমিনেট কৰিব নালাগে বুলি কৈছে অথৰগৰাকীয়ে বিলিভ কৰে ইনভেষ্টমেণ্ট ডিচিশ্যন ডিপেণ্ড কৰে মেনি ফেক্টৰছত অকল জাষ্ট টেক্স কাটত নহয় এতিয়া ইয়াতে মই অলৰেডি যিহেতু কৈছোৱে ছ'চিয়েল কষ্ট অফ ডিছৰাপটিভ কেপিটেল এতিয়া চিগনিফিকেণ্ট পৰ্চন অফ মডাৰ্ণ ৰিস্ক কেপিটেল ফ্ল'জ ইনটু লেবাৰ ছেভিং ইন'ভেশ্যন যেনেকৈ অট'মেশ্যন ৰবটিক্স এডভান্স ছফ্টৱেৰ আজিকালি এইবিলাকৰ কি হৈছে এই ইণ্ডাষ্ট্ৰীবিলাক বিশেষকৈ ৰাইজ হৈছে গতিকে ইনভেষ্টৰ্ছে ৰিপ জিঅ'মেট্ৰিক ৱেল্থ এক্সপানশ্যন ফ্ৰম দিছ টেকনলজিজ short to medium term disruption fall squarely on the workforce through structural unemployment with stagnation. State is then left with the massive financial burden of upskilled displaced workers or expanding social security net. Lowering capital gain tax while labor absorbed disruption creates deep structural imbalance. Historical evolution যদি এই টপিকটোৰ চাওঁ তেন্তে আমি দেখিম যে পোষ্ট ইণ্ডিপেণ্ডেন্স আৰু ছ'চিয়েলিষ্ট এৰা আছিল পোষ্ট ইণ্ডিপেণ্ডেন্সৰ পাছত ইণ্ডিয়াৰ ফিজিকেল পলিচি ইণ্ডিয়াৰ ফিজিকেল পলিচিয়ে হেভিলি কিহৰ ওপৰত ইনভেষ্ট কৰিছিল মহালানবিজ মডেলটোক গুৰুত্ব দিছিল প্ৰায়ৰিটাইজ কৰিছিল আমাৰ ষ্টেট লেড কেপিটেল একিউমুলেশ্যনত টেক্সেশ্যন ফ্ৰেমৱৰ্ক বহুত প্ৰগ্ৰেছিভ আছিল এক্সপ্লিচিটলি ডিজাইন কৰা হৈছিল প্ৰিভেণ্ট কৰিবৰ কাৰণে যাতে কনচেনট্ৰেশ্যন নহয় যি ৱেলডি হয় তেওঁলোকৰ হাতত টেক্সটো কাৰোবাৰ যদি বেছি ইনকাম হৈছে তেওঁলোকৰ ওপৰত বেছি টেক্স লৈছিল গতিকে 1991ত লিবাৰেলাইজেশ্যনৰ ৰিফৰ্ম বেলেঞ্চ অফ পেমেণ্ট ক্ৰাইচিছ দেখিলোঁ প্ৰমটেড কৰিলে ষ্ট্ৰাকচাৰেল ইকনমিক ৰিফৰ্ম এটা ইণ্টিগ্ৰেট কৰিবৰ কাৰণে গ্ল'বেল ফাইনেন্সিয়েল চিষ্টেমৰ লগত আৰু ফৰেন ইনষ্টিটিউচনেল ইনভেষ্টৰ্ছক এট্ৰেক্ট কৰিবৰ কাৰণে ইণ্ডিয়াই লাহেকৈ ছিষ্টেমেটিকেলি ৰিষ্ট্ৰাকচাৰ কৰিব ধৰিলে টেক্স এডমিনিষ্ট্ৰেশ্যনটো 2004ত মাৰ্কেট ইনচেণ্টিভ ৰিজিম আহিলে মেজৰ পলিচি শ্বিফ্ট হৈছে আমাৰ ৰিটেইল পাৰ্টিচিপেশ্যন তাৰপিছৰ পৰা বঢ়াব বিচাৰিছে এট্ৰেক্ট কৰিছে গ্ল'বেল পৰ্টফলিঅ' ইনভেষ্টমেণ্ট গভৰ্ণমেণ্টে এবলিছ কৰিলে লং টাৰ্ম কেপিটেল গেইন টেক্স অন লিষ্টেড ইকুইটিজ এণ্টায়াৰলি কম্পেনছেট ফৰ দ্য ৰেভিনিউ লছ অফ কি কৰিলে চিকিউৰিটি ট্ৰানজাকশ্যন টেক্স বুলি নতুনকৈ ইণ্ট্ৰডিউচ কৰিলে যিহেতু লং টাৰ্ম কেপিটেল গেইনছক অঁতৰাই তাৰ এগেইনষ্টত কিবা এটাতো আনিব লাগিব গতিকে চিকিউৰিটিজ ট্ৰানজাকশ্যন টেক্স আনিলে এইটো ক্ৰিয়েট কৰিলে ষ্ট্ৰাকচাৰেল ডাইভাৰ্জেঞ্চ এটা 2018ত পলিচি কাৰেকশ্যন কৰা হ'ল ৰিকগনাইজ কৰিলে যে এক্সামশ্যন ডিছপ্ৰপৰশ্যনেটলি বেনিফিট কৰি আছে ৱেলডি এছেট হোল্ডাৰসকলক আৰু ডিপ্ৰাইভ কৰি আছে ষ্টেট অফ লিমিটেড ৰেভিনিউ ইউনিয়ন বাজেট 2080 ৰিইনট্ৰডিউচ কৰিলে আকৌ লং টাৰ্ম কেপিটেল গেইন টেক্স অন লিষ্টেড ইকুইটিজ এট এ ফ্লেট ৰেট অফ 10% ফৰ গেইন এক্সিডিং যোনে 1 লাখ টকাতকৈ বেছি এক্সিড কৰে তেওঁলোকৰ ওপৰত অট'মেটিকেলি 10% লং টাৰ্ম কেপিটেল গেইন টেক্সটো ইম্প'জ হয় মডাৰ্ণ টেক বুম হৰাইজনত আমি এতিয়া বৰ্তমানৰ কণ্ডিশ্যনটো পাইছোহি লজিকেল আৰু ফিলচফিকেল বেছটো যদি টপিকটো চাওঁ ডিষ্ট্ৰিবিউটিভ জাষ্টিছ ভাৰ্চেছ লিবাৰ্টেৰিয়ান এণ্টাইটলমেণ্ট এই এছুটো কিহৰ ওপৰত ৰেষ্ট হৈ আছে ইণ্টাৰছেকশ্যন অফ জন লৰ্ছ থিয়ৰী অফ জাষ্টিছ আৰু ৰবাৰ্ট নজিকৰ এণ্টাইটলমেণ্ট থিয়ৰী এতিয়া ৰলছই আৰ্গু কি কৰে যে ইকনমিক ইনইকুৱেলিটি কেতিয়া পাৰ্মিচিবল হয় অনলি যদি ৱৰ্ক কৰে মেক্সিমাম বেনিফিটছ কালে লিষ্ট এডভান্টেজ মেম্বাৰ অফ যি ছ'চাইটি হয় তেওঁলোকলৈ তেতিয়াহে কি কৰিব লাগে ইকনমিক ইনইকুৱেলিটিটোক আমি পাৰ্মিশ্যন দিব লাগে টেক্স যদি কৰা গৈছে এতিয়া টেক্সিং কেপিটেল প্ৰিফাৰেঞ্চিয়েলি ফেইলছ দিছ টেষ্ট ইফ ইট ষ্টাৰ্ভছ পাব্লিক ৱেলফেয়াৰ এতিয়া পাব্লিক ৱেলফেয়াৰ যি প্ৰব্লেম কৰা এনেকুৱা ধৰণৰ প্ৰব্লেম যদি আমি টেক্স কেপিটেল প্ৰিফাৰেঞ্চিয়েল দিয়া হয় টেক্সিং কি প্ৰিফাৰেঞ্চিয়েল দিয়া হয় এই যিটো জন ৰলছৰ থিয়ৰী সেইটো ফেইল হৈ গৈছে কনভাৰ্চলি নজিক্স আৰ্গু ডেট ফৰ্চিবল ইণ্ডিভিজুৱেল টু চাৰেণ্ডাৰ ফ্ৰুটছ অফ দেয়াৰ ৰিস্ক এছেটছ বাই হাই টেক্সেছ ইনফ্ৰিঞ্চ কৰে ইণ্ডিভিজুৱেল লিবাৰ্টিটো ইয়াতে মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি আমি চাওঁ তেন্তে দেখিম যে ছ'চিয়েল ডাইমেনশ্যনত প্ৰিফাৰেঞ্চিয়েল কেপিটেল টেক্সেশ্যনে কি এক্সিলাৰেট কৰে কেশ শ্বেপ ইকনমিক ট্ৰেজেক্টৰীটো
ইয়াত আৰু বেছি ৱাইডেন হ'ব, ইনইকুৱেলিটি আহিব, য'ত নেকি কেপিটেল গেইনছ ইনচুলেটেড ফ্ৰম হেভি টেক্সেশ্যন, ৱেল্থ কম্পাউণ্ডছ জিঅ'মেট্ৰিকেলি ফৰ দ্য টপ ডেচাইল, আৰু লোৱাৰ ছ'চিঅ' ইকনমিক ষ্ট্ৰাটাটোৱে ফেচ কৰিব ষ্টাগনেশ্যন এটা। পলিটিকেল ডাইমেনশ্যনত এলাউ যদি কৰা হয় কেপিটেল টু বিল্ড আপ আনটেক্সড ৰিস্ক ইনচুলেশ্যনে ক্ৰিয়েট কৰিব প্লুট'ক্ৰেটিক ভালনাৰেবিলিটি। লিগেল ডাইমেনশ্যনত ইণ্ডিয়ান কনষ্টিটিউশ্যনত ক্লিয়াৰ ডাইৰেকশ্যন আছে আণ্ডাৰ আৰ্টিকল 39 ক্লজ বি আৰু চি, য'ত নেকি কি কোৱা হয় কনচেন্ট্ৰেশ্যন অফ দ্য ৱেল্থ টু প্ৰিভেণ্ট কৰিবৰ কাৰণে কোৱা হয়। ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত ইণ্টাৰকানেক্টেড গ্ল'বেল ইকনমিক নেশ্যনছ অফেন ফাইণ্ড দেমছেল্ফ কট ইন দ্য ৰেচ টু দ্য বটম, ডিপ্ৰেছিং কৰ্পৰেট আৰু কেপিটেল টেক্স ৰেটছ টু প্ৰিভেণ্ট কেপিটেল ফ্লাইট, গতিকে টেক্স হেভেন হ'ব বিচাৰে কাণ্ট্ৰিবিলাকে। Economic dimensional, when tax policies artificially sweeten the returns on financial assets relative to real economic activities, it can distort capital allocation across the economy. এতিয়া ইয়াৰে NCERT linkages দিয়া আছে, UPSC syllabus দিয়া আছে, way forward যদি চাওঁ progressive convergence of tax rates rather than leaving wide gap between capital আৰু labor taxation, India gradually move towards কৰিব লাগে ব্ৰিজ দ্য গেপ ফৰ আল্ট্ৰা হাই নেটৱৰ্থ ইণ্ডিভিজুৱেল, ইমপ্লিমেণ্ট কৰিব লাগিব টিয়াৰ্ড গ্ৰেজুৱেল ৰিস্ক টেক্স ফ্ৰেমৱৰ্ক এটা, ইয়াৰ মাৰ্ক কৰিব লাগিব কেপিটেল ৰেভিনিউ ফৰ এ টেকনলজিকেল ডিছৰাপশ্যন, এইকেইটা আমাৰ ইয়াতে চলিউশ্যন দি থোৱা আছে। এইটো আমাৰ PYQ প্ৰভাইড কৰা আছে আৰ্টিকলটোৰ লগত ৰিলেটেড। এতিয়া নেক্সট আৰ্টিকলটো হৈছে ইণ্ডিয়া নিডছ এ নিউ অপাৰেটিং চিষ্টেম ফৰ এক্সামিনেশ্যন, নীটৰ যি কণ্ট্ৰভাৰ্চি তাৰ ওপৰত বেছ কৰি অথৰগৰাকী একচুৱেলি লিখিছে যে আচলতে কি কৰিব লাগে। এইটো কোনে লিখিছে? অমিতাভ কান্ত ডাঙৰীয়াই লিখিছে। এতিয়া আৰ্টিকলটোত আৰ্গিউ কৰিছে তেওঁ যে ইণ্ডিয়াৰ যি ৰেকাৰিং এক্সামিনেশ্যন কণ্ট্ৰভাৰ্চি হৈ আছে, যেনেকৈ নীট, UG পেপাৰ লিক, এতিয়া আইচলেটেড ইনচিডেণ্ট নহয়, এইটো আমাৰ কি হয় চিমটম হয় ডিপাৰ চিষ্টেমিক ফেইলিয়াৰৰ। আমাৰ যি কাণ্ট্ৰিখনৰ ইণ্ডিয়াৰ এক্সামিনেশ্যন চিষ্টেমটো আছে তাৰ সেইটো চিষ্টেমেটিক ফেইলিয়াৰ বুলি অথৰগৰাকীয়ে আৰ্গু কৰিছে। তেওঁ বিলিভ কৰে যে মেয়াৰলি যদি পানিছ কৰিব লগা হয় ইণ্ডিভিজুৱেলছক বা ইণ্ডিভিজুৱেল এজনক পানিছ কৰে বা ইন্ট্ৰডিউচ কৰে মোৰ টেকনলজি, এইটোৱে অকল এই প্ৰব্লেমটো অনলি ছল্ভ নকৰিব, প্ৰব্লেমটো ছল্ভ কৰিব নোৱাৰিব। ইনষ্টিড ইণ্ডিয়াক এতিয়া লাগে এটা কমপ্লিট ৰিডিজাইন, কি ধৰণে এক্সামিনেশ্যন কণ্ডাক্ট কৰিব লাগে তাক লৈ। এতিয়া কাৰেণ্ট চিষ্টেমটো ফেইল কিয় হয়? তেওঁ কৈছে যে ইণ্ডিয়াই কণ্ডাক্ট কৰে ৱৰ্ল্ডৰ লাৰ্জেষ্ট এক্সামিনেশ্যন, চাম অফ দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট এক্সামিনেশ্যন, নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে মেনেজ কৰে এক্সামছ ইনভল্ভ মিলিয়নছ অফ ষ্টুডেণ্ট এভৰি ইয়েৰ, তথাপিতো এক্সামিনেশ্যন চিষ্টেমক ডিজাইন কৰা হোৱা নাই হেণ্ডেল কৰিবৰ কাৰণে মেছিভ স্কেল, কমপ্লেক্সিটি আৰু হাই ষ্টেকত। গতিকে নীট কণ্ট্ৰভাৰ্চিটোৱে কি এক্সপ'জ কৰিলে? উইকনেছ কুৱেশ্যন পেপাৰ ছিকিউৰিটি, এক্সামিনেশ্যন এডমিনিষ্ট্ৰেশ্যনৰ, মনিটৰিং মেকানিজমৰ, ডিপেণ্ডেঞ্চ অন প্ৰাইভেট ভেণ্ডাৰ্ছ, আউটচোৰ্চ প্ৰচেছৰ। তেওঁৰ মতে অথৰগৰাকী মতে টেকনলজিয়ে এলোনে অকল এইটো প্ৰব্লেমটো বা উইক ইনষ্টিটিউশ্যনটো ফিক্স কৰিব নোৱাৰে, এইটো অনলি ডিজিটাইজ কৰিব পাৰিব এক্সিষ্টিং উইকনেছটো। এতিয়া মেজৰ ৰিফৰ্মত কি ছাজেষ্ট কৰা গৈছে? তেওঁ ছাজেষ্ট কৰিছে ৰিবিল্ড কৰিবৰ কাৰণে নেশ্যনেল টেষ্টিং এজেঞ্চিক এজ এ ষ্ট্ৰং প্ৰফেচনেল ইনষ্টিটিউশ্যন হিচাপে। অথৰগৰাকীয়ে প্ৰপ'জ কৰিছে ট্ৰান্সফৰ্ম কৰিবৰ কাৰণে NTA পাৰ্মানেণ্ট প্ৰফেচনেল মিছন অৰিয়েণ্টেড এছেছমেণ্ট বডি, য'ত নেকি স্কিল এক্সপাৰ্ট থাকিব, মেট্ৰিক টেষ্ট ডিজাইন কৰিবৰ কাৰণে, চাইবাৰ ছিকিউৰিটি স্পেচিয়েলিষ্ট থাকিব, ডেটা এনালিষ্ট থাকিব, লিগেল আৰু লজিষ্টিক এক্সপাৰ্ট থাকিব। এইটো ৰিডিউচ কৰিব ডিপেণ্ডেঞ্চ টেম্পৰৰী ষ্টাফ আৰু প্ৰাইভেট কণ্ট্ৰেক্টৰ্ছৰ। লগতে এতিয়া ইয়াতে আমি লগতে আমি যদি চাওঁ ছাবষ্টেঞ্চিভ পাৰ্টত তেওঁ আৰু অথৰগৰাকীয়ে কিহৰ কথা কৈছে? ৰিফৰ্মৰ কথা কৈছে। তেওঁ কৈছে যে ৰিডিজাইন কৰিব লাগে কুৱেশ্যন পেপাৰ ছিকিউৰিটিটো, ইণ্ডিয়াই মুভ আৱে কৰিব লাগে ৰিলাইং অন ছিংগল ফিজিকেল কুৱেশ্যন পেপাৰৰ পৰা, ছাজেষ্ট কৰিছে লাৰ্জ ডিজিটেল কুৱেশ্যন বেংকছ, কম্পিউটাৰ বেছড এডাপ্টিভ টেষ্টিং মেথড, মাল্টিপল ছেটছ অফ কুৱেশ্যন পেপাৰ, ৰেণ্ডমাইজ কুৱেশ্যন চিলেকশ্যন। এইটোৱে কি কৰিব? পেপাৰ লিক্সটো বন্ধ কৰাব, মোৰ ডিফিকাল্ট কৰিব, ইম্প্ৰুভ কৰিব এছেছমেণ্ট কোৱালিটি এটা। তেওঁ বিল্ড কৰিব কৈছে ছিকিউৰিটি ডিজিটেল এক্সামিনেশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ, আৰ্টিকলটোত ছাপৰ্ট কৰিছে ক্ৰিয়েট কৰিবৰ কাৰণে ট্ৰাষ্টেড এক্সামিনেশ্যন চেণ্টাৰ ইনষ্টিটিউশ্যন ক'ত? কেন্দ্ৰীয় বিদ্যালয় বা আদাৰ পাব্লিক ইনষ্টিটিউশ্যনত। কুৱেশ্যন পেপাৰ কেনেকৈ ৰাখিব লাগে বুলি কৈছে? ডিজিটেলি জেনেৰেট কৰিব কৈছে, এনক্ৰিপ্টেড কৰিব কৈছে, ছিকিউৰিটি ট্ৰান্সমিটেড আৰু
decrypted only shortly before the exam বুলি কৈছে এইটো মিনিমাইজ কৰিব ৰিস্ক অফ লিক ডিউৰিং ট্ৰান্সপৰ্টেশ্যন আৰু ষ্ট'ৰেজৰ সময়ত ষ্ট্ৰেংথেন কেণ্ডিডেটছৰ ভেৰিফিকেশ্যন কৰিব কৈছে আৰু চাৰ্ভিলেঞ্চটো বঢ়াবৰ কাৰণে কৈছে প্ৰিভেণ্ট চিটিঙৰ কাৰণে তেওঁ কৈছে যে অথৰে ৰেকমেণ্ড কৰিছে বায়'মেট্ৰিক অথেণ্টিকেশ্যন চিচিটিভি মনিটৰিং GPS এনাবল মুভমেণ্ট ট্ৰেকিং অফ কনফিডেন্সিয়েল মেটেৰিয়েল ডিজিটেল ৰেকৰ্ডছ অফ এণ্টায়াৰ চেইন অফ কাষ্টডি গতিকে এই মেজাৰ্ছবোৰে ইম্প্ৰুভ কৰিব একাউণ্টেবিলিটি ট্ৰান্সপাৰেঞ্চি ইউজ কৰিব কৈছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ মনিটৰিঙৰ কাৰণে এয়া এতিয়া হেল্প কৰিব পাৰে ডিটেক্ট কৰিবৰ কাৰণে আনইউজুৱেল স্ক'ৰ পেটাৰ্ণ চেণ্টাৰ ৱাইজ ইৰেগুলেটৰিজ পচিবল পাৰ্চনেশ্যন ষ্টেটিষ্টিকেল এনমেলিজ suggesting malpractices instead of reacting after scandals occur authorities could identify problems early reduce কৰিব লাগিব one exam one future pressure to students ৰ পৰা তেওঁ কি মেছেজত কৈছে যে ইণ্ডিয়া ৰিকুৱায়াৰ এতিয়া কমপ্লিটলি নিউ এক্সামিনেশ্যন গভাৰ্নেন্স মডেল এটা য'ত কম্বাইন হ'ব ষ্ট্ৰং ইনষ্টিটিউশ্যন চিকিউৰ টেকনলজি বেটাৰ এক্সেছমেণ্ট ডিজাইন ট্ৰান্সপাৰেঞ্চি আৰু ষ্টুডেণ্ট ফ্ৰেণ্ডলি প্ৰেক্টিছ এতিয়া লিমিটছ অফ বৰড মডেলৰ কথাও ইয়াতে কৈছে তেওঁ যে ইণ্টাৰনেশ্যনেল মডেল আছে যেনেকৈ চাইনাত গাইকাও নামৰ যিটো এক্সাম তেওঁলোকে পাতে সেইটো তেওঁলোকে ছাকচেছফুল হয় এট অফেন ছাজেষ্ট কৰা যায় ইণ্ডিয়াৰ কাৰণে ব্লু প্ৰিণ্ট হিচাপে কিন্তু দে কেনট বি ডাইৰেক্টলি ইম্পৰ্টেড ইনটু ইণ্ডিয়ান কণ্টেক্স বুলি অৰ্থগৰাকীয়ে কৈছে এই চিষ্টেমটো ৰিলাই হৈ আছে ফৰ্ট্ৰেছ মডেলটো য'ত নেকি ফুল মেচিনাৰী ষ্টেটৰ যিমান আছে মোবাইলাইজ কৰা হয় ছিংগল ডিচাইচিভ টেষ্টিং উইণ্ডৰ কাৰণে বিকজ ইণ্ডিয়াছ টেষ্টিং কেলেণ্ডাৰ কিন্তু এতিয়া কণ্টিনিউৱাছ হয় এবছৰত এটাতো নহয় কিবা কিবি হৈ থাকে ডিচেণ্ট্ৰেলাইজ হয় ডিপলি এম্বেড হৈ আছে উইদিন কমপ্লেক্স ফেডাৰেল ষ্ট্ৰাকচাৰ গতিকে টাৰ্নিং দ্য কাণ্ট্ৰি ইনটু এ ফুল স্কেল ছিকিউৰিটি এপেৰচাৰ মাল্টিপল টাইমছ এ ইয়েৰ চিম্পলি নট ফিজিবল We need a modular, resilient approach that is decentralized in delivery but strictly centralized in its structure. Vulnerability of institutional fragility আছে মেজৰ অপাৰেশ্যনেল উইকনেছটোৱে হৈছে কাৰেণ্টৰ যিটো ছেটআপ অভাৰ ৰিলায়েঞ্চ হৈ থাকে প্ৰাইভেট ভেণ্ডাৰ্ছৰ ওপৰত টেম্পৰী ইনভিজিলেটৰ্ছৰ ওপৰত আউটচোৰ্চ প্ৰচেছনৰ ওপৰত এইবিলাক ভালনাৰেবিলিটি আছে গতিকে ৰিডিজাইন কৰিব লাগিব কুৱেশ্যন ছেটিং ফ্ৰেমৱৰ্কটো হিষ্টৰিকেল ইভলিউশ্যনটো যদি আমি এই টপিকটো চাওঁ তেন্তে আমি দেখিম যে প্ৰি ইণ্ডিপেণ্ডেঞ্চ এৰাত কলনিয়েল চিলেক্টিভিটি আছিল মাকাউলি ৰিপৰ্টছ আহিছিল 1854 তাৰ পাছৰ পৰাহে পেট্ৰনেজ চিষ্টেম অফ ইণ্ডিয়া ইষ্ট ইণ্ডিয়া কোম্পানীক ৰিপ্লেচ কৰিলে মেৰিট বেছ চিভিল চাৰ্ভিচ এক্সাম আহিলে পোষ্ট ইণ্ডিপেণ্ডেঞ্চ এক্সপানশ্যনত কনষ্টিটিউচনেল গ্ৰথ হ'ল এডপশ্যন কৰিলে কনষ্টিটিউচন 1950 ফেডাৰেল পাব্লিক চাৰ্ভিচ কমিশ্যন বিকেম UPSC আৰ্টিকল 315 আণ্ডাৰত কাৰেণ্টলি ষ্টেটে এষ্টাব্লিছ কৰিছে তেওঁলোকৰ নিজৰ ষ্টেট পাব্লিক চাৰ্ভিচ কমিশ্যন ইউনিভাৰ্চিটিজ প্ৰফেচনেল কলেজ মাল্টিপ্লাইড হৈ গৈছে এডমিশ্যন মেনেজ আইডাৰ থ্ৰু ইণ্ডিভিজুৱেল ইনষ্টিটিউশ্যন মাৰ্ক অৰ লোকেলাইজ এণ্ট্ৰেন্স টেষ্ট গতিকে এনেকুৱা ধৰণৰ টেষ্টবিলাক হৈ থাকিব ধৰিলে ৰাইজ অফ হাই ষ্টেক টেষ্টিং আৰু কমাৰ্চিয়েলাইজেশ্যন আফটাৰ 1990 লিবাৰেলাইজেশ্যন অফ দ্য ইণ্ডিয়ান ইকনমিয়ে কোইনচাইড কৰিলে মেচিভ চাৰ্জ ডিমাণ্ড ফৰ প্ৰফেচনেল ডিগ্ৰীজ ইঞ্জিনিয়াৰিঙৰ যেনেকৈ ঠিক তেনেদৰে দিছ হাইপাৰ কম্পিটিশ্যনে ফিউৱেল কৰিলে গ্ৰথ অফ $multi-billion কোচিং ইণ্ডাষ্ট্ৰী এটা হাবছ লাইক কোটা shift to centralization and creation of National Testing Agency 2017 পিছত এতিয়া লজিকেল আৰু ফিলচফিকেল বেছড যদি এই টপিকটো চাওঁ পেৰাডক্স অফ মাছ মেৰিট্ৰকেচি কথা আছে পাব্লিক এক্সামিনেশ্যনৰ ফিলচফিকেলি কিয় কাৰণে ডিজাইন কৰা হয় চাৰ্ভ কৰিবৰ কাৰণে আল্টিমেট ডেমক্ৰেটিক ইকুৱেলাইজাৰ্ছ কাৰণ এই ছ'চাইটি যিটো আমাৰ ডিপ ষ্ট্ৰাকচাৰেল ইনইকুৱেলিটি আছে কাষ্ট আছে ৰিলিজিয়াছ আছে বিভিন্ন ধৰণৰ ইনইকুৱেলিটি আছে এণ্ড অবজেক্টিভ যদি ষ্টেণ্ডাৰ্ডাইজ টেষ্ট হয় সকলোৰে কাৰণে ই প্ৰমিছ কৰে কেণ্ডিডেটছৰ মেৰিটটো ইজ ডিটাৰমিন চলি তেওঁলোকে কি পেপাৰখনত বা আনচাৰ শ্বীটত লিখি আহিছে তাৰ ওপৰত তেওঁলোকৰ ইনইকুৱেলিটিৰ ওপৰত নহয় ইণ্ডিপেণ্ডেণ্ট অফ ছ'চিয়েল ষ্টেটাছ ৱেল্থ বেকগ্ৰাউণ্ড গতিকে এই ফিলচফিৰ ওপৰতে ডিজাইন কৰিছে পাব্লিক এক্সামিনেশ্যনটো তথাপিতো ৱেন দিছ হাই ষ্টেক চিষ্টেম বিকাম ভালনাৰেবল টু কম্প্ৰমাইজ এনেকুৱা ধৰণৰ মেৰিট্ৰকেচি আইডিয়েলছ ব্ৰেকডাউন ইনষ্টিড অফ লেভেলিং প্লেয়িং ফিল্ড A compromise system rewards those with financial means to access illicit materials, turning a tool for social mobility into mechanism that reinforces structural privileges. Utilitarian efficiency versus egalitarian justice. Administrative push towards massive single-day centralized testing root hoye ase utilitarian logic to maximum economic efficiency standardized metric processing millions of candidates at the lowest possible cost to the state.
গতিকে ইয়াতে আমি মাল্টি ডাইমেনশ্যনেল এনালাইচিছটো যদি চাওঁ ছ'চিয়েল ডাইমেনশ্যনত এইটো ছ'চিয়েল ইম'চনেল টুল হয় ইণ্ডিয়াছ কাৰেণ্ট এক্সামিনেশ্যন কালচাৰটো বহুত বেছি কাৰণ হাইপাৰ কনচেনট্ৰেশ্যন হয় ষ্টুডেণ্টছ এটা এণ্টায়াৰ ফিউচাৰ ডিপেণ্ড হৈ থাকে সেই ছিংগল এক্সামিনেশ্যনটোৰ ওপৰত আৰু যদি ইয়াক ফেইল কৰা হয় ভালকৈ কণ্ডাক্ট কৰিবৰ কাৰণে ষ্টুডেণ্টৰ ওপৰত চাইক'লজিকেল প্ৰেছাৰ পৰে বহুতো ট্ৰেজিক ইনচিডেণ্ট দেখিছোঁ ছ'চাইটিৰ কাৰণে ই আল্টিমেটলি ভাল নহয় পলিটিকেল ডাইমেনশ্যনত লাৰ্জ ইউথ পপুলেশ্যন এক্সামিনেশ্যন ইণ্টিগ্ৰিটি হাইলি চেঞ্চিটিভ পলিটিকেল ইছ্যু হয় কিন্তু এথিকেল ডাইমেনশ্যনত এথিকেল ডিলেমা আউট এক্সাম কেঞ্চেলেশ্যন চেণ্টাৰ্ড হৈ আছে ফেয়াৰনেছ আৰু এল'কেটিভ ৰেছপনচিবিলিটিৰ ওপৰত বাৰে বাৰে ষ্টুডেণ্টে একেটা এক্সাম দিব লাগে এইটো কিমান এথিকেল হয় ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত লুকিং গ্ল'বেলি যদি চাই ডিফাৰেণ্ট কাণ্ট্ৰিয়ে অফাৰ কৰে ভেলুৱেবল ৰিলেশ্যনছ মেনেজিং মাছ এক্সেছমেণ্টৰ কাৰণে চাইনাছ গায়কো হেণ্ডেলছ 13 মিলিয়ন ষ্টুডেণ্ট থ্ৰু এন ইণ্টেন্স ষ্টেট ৱাইড মোবাইলাইজেশ্যন যিটো ট্ৰিট কৰে টেষ্ট ছিকিউৰিটি এজ এ মেটাৰ অফ নেশ্যনেল ডিফেন্স চাউথ কোৰিয়াৰো আছে তেনেকুৱা ধৰণৰ এক্সাম চুনিয়ং ইউজ চিমিলাৰ হাইলি চিনক্ৰটাইজ এপ্ৰ'চ ইকনমিক ডাইমেনশ্যনত ইকনমিক ইম্পেক্ট অফ টেষ্টিং ভালনাৰেবিলিটিজ এক্সটেণ্ড ফাৰ বিয়ণ্ড ইমিডিয়েট এডমিনিষ্ট্ৰেটিভ কষ্ট ইয়াতে NCERT লিংকেজেছ UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত ইনষ্টিটিউচনেলাইজ ৰিবিল্ড ট্ৰানজিশ্যন টু মিছন মুড বডি এতিয়া ইয়াতে ষ্ট্ৰাকচাৰেল কুৱেশ্যন ছিকিউৰিটি বাই ডিজাইন পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ এইকেইটা কি হয় ইয়াৰে সলিউশ্যন হয় PYQ আমাৰ দিয়া আছে এইবাৰ আহিছোঁ আমাৰ নেক্সট আৰ্টিকলটোলৈ নেক্সট আৰ্টিকলটো হৈছে কাৰেণ্ট একাউণ্ট ডেফিচিট ইজ এন আনএভইডেবল ভালনাৰেবিলিটি ইয়াত অথৰ দুইগৰাকীয়ে আৰ্গিউ কৰিছে যে ইণ্ডিয়াৰ এতিয়া যিটো কাৰেণ্ট একাউণ্ট ডেফিচিট হৈছে এইটো আৰু নৰ্মেল বুলি আমি ধৰিব নালাগে বা আনএভইডেবল ফিচাৰ অফ ইকনমিক গ্ৰ'থ বুলি ধৰি ল'লে নহ'ব বা ট্ৰিট কৰিলে নহ'ব বুলি কৈছে বৰ্তমানৰ যিহেতু আনচাৰ্টেন গ্ল'বেল এনভাইৰনমেণ্ট হয় লাৰ্জ কাৰেণ্ট একাউণ্ট ডেফিচিট কি হয় সেইকাৰণে বিকাম মেজৰ ইকনমিক উইকনেছ আৰু এক্সপ'জ কৰে ই ইণ্ডিয়াৰ এক্সটাৰ্নেল শ্বকৰ যিটো উইকনেছ ভালনাৰেবিলিটি আছে সেইটো এতিয়া হোৱাট ইজ কাৰেণ্ট একাউণ্ট ডেফিচিট কাৰেণ্ট একাউণ্ট ডেফিচিট কেতিয়া হয় যেতিয়া এখন কাণ্ট্ৰি ইম্পৰ্ট বেছি হয় গুডছ ছাৰ্ভিচ আৰু কেপিটেল এক্সপৰ্ট কৰাতকৈ ইণ্ডিয়া ট্ৰেডিচনেলি ৰান হৈ আছিলে কাৰেণ্ট একাউণ্ট ডেফিচিট অফ এবাউট 1.5 to 2% অফ GDP আৰু মেনি ইকনমিক্সে কনচিডাৰ কৰে এইটো মেনেজেবল বুলি কেইগৰাকীয়ে আৰ্গুই কৰিছে যে এই এজামশ্যনটো আৰু এতিয়া আউটডেটেড হয় কাৰণ গ্ল'বেল ইকনমি বেছিকৈ এতিয়া ভলেটাইল হয় আৰু আনপ্ৰেডিক্টেবল হয় কিয় এইটো কাৰেণ্ট একাউণ্ট ডেফিচিটটো কনচাৰ্ণ বুলি কৈছে ইণ্ডিয়াৰ যিটো গ্ৰ'থ মডেল লং ডিপেণ্ড কিহৰ ওপৰত কৰে ইম্পৰ্টৰ ওপৰত কৰে অইল আৰু গ'ল্ডৰ ফৰেইন কেপিটেল ইনফ্ল'ৰ ওপৰত কৰে IT ছাৰ্ভিচ এক্সপৰ্টৰ ওপৰত কৰে ৰেমিটেন্সেছ ফ্ৰম ইণ্ডিয়ান ৱৰ্কিং এব্ৰড এইকেইটা ৰিজনৰ ওপৰত কি কৰে কনচাৰ্ণ হয় ডিপেণ্ড কৰে গতিকে গ্ল'বেল আনচাৰ্টেনিটিয়ে ডিষ্টাৰ্ব কৰিব পাৰে এই চ'ৰ্চেছবোৰ যেনেকৈ এক্সাম্পল যদি চাওঁ ফৰেইন ইনভেষ্টৰ্ছে উইথড্ৰ কৰি লৈ যাব পাৰে মানি ডিউৰিং ক্ৰাইচিছ অইল প্ৰাইচেছে কি আৰু বেছি শ্বাৰ্পলি ৰাইজ হ'ব পাৰে যাৰ ফলত CAD আৰু ইন ফিউচাৰ বাঢ়ি থাকিব পাৰে AI আৰু টেকন'লজিয়ে চেঞ্জ কৰিব পাৰে আমাৰ যি IT ছাৰ্ভিচ হয় সেই ছেক্টৰটো তাৰপাছৰ পৰা আমি ইনকম জেনেৰেট কৰিব নোৱাৰিব পাৰিছোঁ ইমিগ্ৰেশ্যন ৰেষ্ট্ৰিকশ্যন এব্ৰড কেন ৰিডিউচ ৰেমিটেন্সেছ গতিকে যেতিয়া এনেকুৱা ধৰণৰ কথাবোৰ হয় ৰুপি আৰু বেছি উইক হৈ যায় ইনফ্লেশ্যন বাঢ়ি যায় আৰু ইকনমিক ষ্টেবিলিটি থ্ৰেটেন হ'ব পাৰে এতিয়া কাৰেণ্ট একাউণ্ট ডেফিচিটৰ মেজৰ কজেছ কি হয় ইণ্ডিয়াৰ হেভি ডিপেণ্ডেঞ্চ অন ইম্পৰ্টেড অইল ইণ্ডিয়াই আমি কনজিউম কৰোঁ 2.3 বিলিয়ন বেৰেলছ অফ অইল এনুৱেলি কিন্তু আমি ইয়াৰে অলমষ্ট 12% নিচিনা স্মল ফ্ৰেকশ্যনহে ডমেষ্টিকেলি প্ৰডিউচ কৰোঁ গতিকে অথৰগৰাকীয়ে ইয়াতে ছাজেষ্ট কৰিছে যে এক্সপাণ্ড কৰিবৰ কাৰণে ডমেষ্টিক অইল আৰু গেছ এক্সপ্লৰেশ্যন এনকাৰেজ কৰিছে কোম্পানীজ লাইক ONGC অইল ইণ্ডিয়াক ইনভেষ্ট কৰিবৰ কাৰণে এগ্ৰেছিভলি ইনক্ৰিজ কৰিব কৈছে ডমেষ্টিক প্ৰডাকশ্যনটো ৰিডিউচ কৰিবৰ কাৰণে ইম্পৰ্ট ডিপেণ্ডেঞ্চ ৰিডিউচ অইল কনজাম্পশ্যন থ্ৰু ইলেক্ট্ৰিফিকেশ্যনৰ কথা কৈছে ৰেকমেণ্ড কৰিছে ফাষ্টাৰ এডপশ্যন অফ ইলেক্ট্ৰিক টু হুইলাৰ কাৰ বাছেছ ট্ৰাকছ গ্ৰেটাৰ ইণ্ডাষ্ট্ৰিয়েল ইলেক্ট্ৰিফিকেশ্যনৰ কথা তেওঁলোকে কৈছে এক্সপানশ্যন কৰিব কৈছে ৰিনিউৱেবল এনাৰ্জি ৱাইডাৰ ইউজ অফ পাইপ নেচাৰেল গেছ আৰু ক্লিনাৰ কুকিং টেকন'লজিৰ কথা ইয়াতে অথৰকেইগৰাকীয়ে ৰেকমেণ্ড কৰিছে কাৰণ অইলৰ কনজাম্পশ্যনটো যদি ৰিডিউচ কৰিব পাৰোঁ ডাইৰেক্টলি আমাৰ ইম্পৰ্ট বিলটো কাৰেণ্ট একাউণ্ট ডেফিচিটৰ গেপ কমাই আনিব ইম্প্ৰুভ ডমেষ্টিক ফাৰ্টিলাইজাৰ প্ৰডাকশ্যনৰ কথা কৈছে যিহেতু ফাৰ্টিলাইজাৰ আমি কি কৰোঁ ইম্পৰ্ট কৰোঁ ইণ্ডিয়া ইম্পৰ্ট কৰোঁ লাৰ্জ কোৱান্টিটিজ অফ ফাৰ্টিলাইজাৰ আৰু ফাৰ্টিলাইজাৰ ইনপুটছ গতিকে অথৰকেইগৰাকীয়ে ৰেকমেণ্ড কৰিছে যে এক্সপাণ্ড কৰিবৰ কাৰণে নেচাৰেল গেছ বেছড এমনিয়া প্ৰডাকশ্যন ৰিডিউচ কৰিব কৈছে ৰিলায়েন্স অন ইম্পৰ্টেড ফাৰ্টিলাইজাৰৰ ওপৰত আৰু ষ্ট্ৰেংথেন কৰিব কৈছে ডমেষ্টিক মেনুফেকচাৰিং কেপাবিলিটিটো মোবাইলাইজ ইণ্ডিয়াজ ভাষ্ট গ'ল্ড হোল্ডিং আমি সকলোৱে জানো গ'ল্ড আমি বহুত হোল্ড কৰোঁ গ'ল্ড ইম্পৰ্ট কৰাটো এটা
মেজৰ কন্ট্ৰিবিউশন হয় কিন্তু কাৰেণ্ট একাউণ্ট ডেফিচিটৰ কাৰণ গ'ল্ড কিনোতে আমাৰ ফৰেক্স ৰিজাৰ্ভ ওলাই যায় ইণ্ডিয়াই পজেছ কৰি থাকে হিউজ কোৱান্টিটি অফ প্ৰাইভেট আৰু ইনষ্টিটিউচনেলি হেল্ড গ'ল্ড টেম্পলত আছে যেনেকৈ লাৰ্জ ৰিজাৰ্ভ মানুহৰ নিজৰ প্ৰাইভেটলি আছে ইনষ্টিড অফ ইম্পৰ্টিং মোৰ গ'ল্ড আৰ্টিকলটোত ছাজেষ্ট কৰিছে যে ক্ৰিয়েট কৰিবৰ কাৰণে এট্ৰেক্টিভ গ'ল্ড মনিটাইজেশ্যন স্কিম গভৰ্ণমেণ্টে encourage কৰিব people and temples to deposit idle golds বোৰ তেতিয়া converting unused gold into productive financial asset এইটো reduce কৰিব gold imports যেতিয়া generating funds for investment lessons from other countries তেওঁ কৈছে যে আৰ্টিকলটোৱে পইণ্টছ কৰিছে যে টাৰ্কি gold reserve policy কথা য'ত নেকি বেংকে হোল্ড কৰে part of their reserve in gold similar innovative measures help কৰিব পাৰে ইণ্ডিয়াক ইউটিলাইজ কৰিবৰ কাৰণে নিজৰ large domestic gold stockটো এটা কি মেছেজত তেওঁলোকে উল্লেখ কৰিছে যে কনক্লুড কৰিছে আৰ্টিকলটো ইণ্ডিয়া মাষ্ট ষ্টপ কৰিব লাগে কাৰেণ্ট একাউণ্ট ডেফিচিটক হাৰ্মলেছ বাই প্ৰডাক্ট অফ গ্ৰোথ হিচাপে চাবলৈ এনেকুৱা এটা জিঅ' পলিটিকেল টেনচনৰ এৰা ভলেটাইল এনাৰ্জি প্ৰাইচেছ আৰু আনচাৰ্টেন কেপিটেল ফ্ল'ৰৰ লাৰ্জ কাৰেণ্ট একাউণ্ট ডেফিচিট ষ্ট্ৰেটেজিক ভালনাৰেবিলিটি বুলি কৈছে গতিকে ইণ্ডিয়াই কি কৰিব লাগে ইনক্ৰিজ কৰিব লাগে অইল এণ্ড গেছ প্ৰডাকশ্যন এক্সিলাইট কৰিব লাগে ইলেক্ট্ৰিচিফিকেশ্যন এটচেট্ৰা অথৰকেইগৰাকীয়ে মেনশ্যন কৰিছে Key pillars of current vulnerability, deceptive stability of the past কথা কৈছে 1991 reformত India average আছিল 6.5% growth rate. Expansion naturally attracted foreign capital which easily finance current account deficit in 31 out of 30 last 35 years because global capital kept flowing. Policymakers mistakenly began viewing deficit as a harmless feature of growth rather than a structural flow. কিন্তু এইটো structural flow বুলি অথৰকেইগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া ইয়াতে ডাবল হৈমি তো কি হৈছে এটাটো অইলৰ বিলটো বহুত বেছি হয় এটা গোল্ডৰ বিলটো বহুত বেছি হয় আৰু লগতে আইটি সাৰ্ভিস আইটি কেটে ৰিপ্লেস কৰিছে আৰ্টিফিশিয়াল ইন্টেলিজেন্সৰ তাৰ ৰেমিটেন্সৰ এইবিলাক গ্লোবেল যি ইমিগ্ৰেশ্যন পলিচি তাৰ ৰিপ্লেস হ'ব ধৰিছে গতিকে ডাবল হৈমি অফ ইনভিজিবলছ হৈছে ভলেটিলিটি ট্ৰেপ এটা আছে পলিচি মেটাৰ ৰিস্ক ফ্লেয়াৰ্স আপ য'ত ৱেষ্টাৰ্ণ ইউৰোপ আৰু ৱেষ্ট এছিয়া ফৰেন কেপিটেল ৰেপিডলি ৰিট্ৰিট কৰে সেফ হেভেন হিচাপে এতিয়া হিষ্টৰিকেল ইভলিউশ্যন যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম প্ৰি ইণ্ডিপেণ্ডেন্সত ইকনমি অফ এক্সট্ৰেক্টেড সাৰপ্লাছ আমি তেতিয়া কি দেখিছিলো এনে ড্ৰেইন অফ ৱেল্থ ইণ্ডিপেণ্ডেন্সৰ আগত আমাৰ ইণ্ডিয়াৰ পৰা ৱেল ড্ৰেইন হৈছিল ব্ৰিটিছলৈ এৰা অফ ষ্ট্ৰিক্ট কণ্ট্ৰল 1947 পৰা 91 তেতিয়ালৈকে আমি কি দেখিলো এডপ্ট কৰিলে ইনৱাৰ্ড লুকিং যিহেতু ইম্পৰ্ট ছাবষ্টিটিউশ্যন ইণ্ডাষ্ট্ৰিয়েলাইজড মডেল এটা আৰু সেই সময়তে ডিজিটেল লিগেল ইনষ্ট্ৰুমেণ্ট লাইক ফৰেন এক্সচেঞ্জ ৰেগুলেশ্যন এক্ট ষ্টেটে কি কৰিলে টাইটলি ৰেগুলেট কৰিলে ফৰেন এক্সচেঞ্জৰ ইয়াৰ দ্বাৰা গ্ৰোথ লিনজাৰ্ড আমাৰ মডাৰ্ণ এভাৰেজ গ্ৰোথ আছিল 3.45% হিন্দু গ্ৰোথ বুলি ৰেট বুলিও কৈছিল সেইটোক 91 পৰা 2010লৈ লিবাৰেলাইজেশ্যন আৰু ডেফিচিট কম্প্ৰমাইজ দেখিলো য'ত নেকি লেণ্ডমাৰ্ক 1991 ইকনমিক ৰিফৰ্ম ডিছমেণ্টেল কৰিলে লাইচেঞ্চ ৰাষ্ট অপেন আপ হ'ল ট্ৰেড টু লিংক কৰিলে ৰূপী টু মাৰ্কেট ফৰ্চেছ গ্ৰোথ এক্সিলাৰেট হ'ল ৰেপিডলি এভাৰেজ আমাৰ 6.5% আমাৰ জিডিপি হৈ থাকিলে 3 ডিকেডছলৈকে এই এক্সপানশ্যন জেনেৰেটেড এন ইনচেটিয়েবল এপেটাইট ফৰ ক্ৰুড অইল এণ্ড ইলেক্ট্ৰনিক কম্পনেণ্টছ এনচিউৰিং পাৰচিষ্টেণ্ট ট্ৰেড ডেফিচিট আৰু বৰ্তমান আমাৰ এতিয়াও ট্ৰেড ডেফিচিট দেখিছোঁ লজিকেল আৰু ফিলচফিকেল বেছটো যদি এই টপিকটো চাওঁ ফিলচফি অফ ফেটেলিটিষ্ট একচেপ্টেঞ্চ ভাৰ্চেছ ষ্ট্ৰেটেজিক অটনমি এতিয়া বহুত ডিকেডছৰ পৰা ইণ্ডিয়ান যিটো মেক্ৰ' ইকনমিক প্লানিং ই অপাৰেটেড অন এ ফিলচফি অফ কিহৰ ওপৰত অপাৰেট হৈ আছে ফিলচফি structural fatalism regarding external accounts underlying logic to dictate কৰে যে because India naturally resource poor হয় hydrocarbons আৰু culturally fix আমি এতিয়া এটাটো ইম্পৰ্ট কৰিবই লাগিব যেহেতু আমি পোৰ হয় হাইড্ৰকাৰ্বনছ আমাৰ ওচৰত নাই আৰু কালচাৰেলি আমি সদায় গোল্ডটো বিচাৰিম গতিকে পাৰ্মানেণ্ট আমাৰ কাৰেণ্ট একাউণ্ট ডেফিচিট যে হ'ব সেইটো কথাও আমি মানিব লাগে আনঅল্টাৰেবল কষ্ট অফ ইকনমিক প্ৰগ্ৰেছ হয় মডাৰ্ণ পাৰ্সপেক্টিভটোৱে কিন্তু ৰিজেক্ট কৰে পেছিভ framework to replace it with philosophy of Atmanirbhar Bharat strategic autonomy. A viewpoint to assert as a long-term economic sovereignty cannot be sustained on the clarity of foreign capital inflows, which can vanish in an instant during global panic. At a multidimensional analysis of jodi ami sao tente social dimension cultural attachment as a goal to. গতিকে অকল এছেট নহয় ৰিলিজিয়াছ ৰিচুৱেল আছে উইমেনৰ চিকিউৰিটি হয় ইণ্টাৰজেনেৰেশ্যনেল ৱেল্থ হয় গতিকে ষ্টেটে এনেকুৱা ধৰণৰ প্ৰগ্ৰেম আনিব লাগিব য'ত নেকি তেওঁলোকে কি হ'ব লাগিব পাব্লিক ট্ৰাষ্টটো যাতে ডিষ্ট্ৰাষ্টলৈ পৰিণত নহয় তাত চাব লাগিব ক্লিন এনাৰ্জি আৰু কোৱালিটি অফ লাইফ যদি ক্লিন এনাৰ্জি বঢ়ায় তেতিয়াহ'লে ডেফিনেটলি কোৱালিটি অফ লাইফটো বাঢ়িব ছ'চিয়েল ইকুইটি আহিব
পলিটিকেল ডাইমেনশ্যনত এনাৰ্জি চিকিউৰিটি সদায় ছভাৰেনিটি লগত জড়িত হৈ আছে যদি ভলেটাইল ৰিজনছৰ ওপৰত বেছিকৈ হাই ডিপেণ্ডেঞ্চ হওঁ তেতিয়া ষ্ট্ৰেটেজিক ফৰেন পলিচি আমাৰ নাথাকিব কেনেকুৱা ধৰণে অট'মেটিক আমাৰ কেনেকুৱা নহয় চেল্ফ ডিপেণ্ডেণ্ট আমাৰ এটা বা আমি ষ্ট্ৰেটেজিক অটনমি আমাৰ পলিচিত নাথাকিব ঠিক তেনেকুৱা ধৰণে জেনেৰেশ্যনেল ৱেল্থ ভাৰ্চেছ প্ৰেজেণ্ট নিডছ এথিকেল ডাইমেনশ্যনত ইউজিং এনচিয়েণ্ট আইডেল টেম্পল ৱেল্থ যদি আমি ইউজ কৰোঁ সেইটো কি এথিকেল হয় জানো ঠিক তেনেকুৱা ধৰণে এনভাইৰমেণ্টেল ষ্টুৱাৰ্ডশ্বিপৰ কথা কৈ আহে আৰু ইকনমিক ডাইমেনশ্যনো আছে এনচিআৰটি লিংকেজেছ UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত আনশ্বেকলিং আপষ্ট্ৰীম হাইড্ৰকাৰ্বন এক্সপ্লৰেশ্যন কৰিব লাগিব এতিয়া লাহেকে গোল মোবাইলাইজেশ্যন ফ্ৰেমৱৰ্ক এটা নেশ্যনেল টেম্পল গোল মোবাইলাইজেশ্যন ফ্ৰেমৱৰ্ক ইমপ্লিমেণ্ট কৰিব লাগিব এক্সিলাৰেট কৰিব লাগিব কম্প্ৰিহেনচিভ ডিমাণ্ড চাইড ইলেক্ট্ৰিফিকেশ্যন ডিকাপল কৰিব লাগিব এগ্ৰিকালচাৰ এণ্ড ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰ ফ্ৰম নেচাৰেল গেছ PYQ দিয়া আছে এইবাৰ আহিছোঁ আমাৰ শেষৰ আৰ্টিকলটোলৈ আমাৰ শেষৰ আৰ্টিকলটো হৈছে এ ৰিপ্লাই টু চিফ ইকনমিক এডভাইজৰ কাক ভি আনন্ত নাগেশ্বৰন ডাঙৰীয়াক ৰিপ্লাই এটা দিছে হোৱাটছ মিছিং ইন ইণ্ডিয়া ইজ নট এম্বিশ্যন বাট কম্পিটিশ্যন বুলি ইয়াতে অথৰগৰাকীয়ে কৈছে আৰ্টিকলটোত ৰেছপন্স কৰিছে চিফ ইকনমিক এডভাইজৰ আমাৰ যি ইণ্ডিয়াৰ হয় ভি আনন্ত নাগেশ্বৰৰ যিটো আৰ্গুমেণ্ট আছিল যে ইণ্ডিয়াৰ কোম্পানীজবিলাকে আণ্ডাৰ ইনভেষ্ট কৰে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টত আগতে এইটো আমি লৈ আহিছোঁ এতিয়া এইটোৱে এই কথাষাৰকে এতিয়া অথৰগৰাকীয়ে কৈছে যে সেই কথাষাৰ ৰেছপণ্ডত এই আৰ্টিকলটো লিখি দিছে যেতিয়া অথৰগৰাকীয়ে আৰ্গিউ কৰিছে যে মোৰ ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টটো ইনভেষ্টমেণ্ট কৰাটো নেচেচেৰী হয় কিন্তু লগতে তেওঁ আৰ্গিউ কৰিছে যে ডিপাৰ প্ৰব্লেমটো লেক অফ এম্বিশ্যন এমং ইণ্ডিয়ান বিজনেছ নহয় লেক অফ কম্পিটিশ্যন এণ্ড পলিচি চাৰ্টেনিটি বুলি কৈছে এতিয়া চিফ ইকনমিক এডভাইজৰে কি কৈছিল তেওঁ আৰ্গিউ কৰিছিল যে ইণ্ডিয়ান ফাৰ্মছে স্পেণ্ড কৰে টু লিটল অন R&Dৰ ওপৰত বিজনেছে অফেন ফ'কাছ কৰে শ্বৰ্ট টাৰ্ম প্ৰফিটছৰ ওপৰত ইনষ্টেড অফ লং টাৰ্ম ইনভেষ্টমেণ্ট গ্ৰেটাৰ ইনভেষ্টমেণ্ট ইন টেকনলজি এণ্ড ৰিচাৰ্চটো সদায় এচেঞ্চিয়েল হয় ইণ্ডিয়াছ ফিউচাৰ গ্ৰ'থৰ কাৰণে গতিকে অথৰগৰাকীয়ে এগ্ৰী কৰিছে যে উইথ দ্য ইম্পৰ্টেঞ্চ অফ ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কিন্তু ডিছএগ্ৰী কৰিছে কিয় কোম্পানীজবিলাকে ইনভেষ্ট লেছ কৰে সেই কথাষাৰত অথৰগৰাকীয়ে মেইন আৰ্গুমেণ্টটো হৈছে কম্পিটিশ্যন ড্ৰিভেন ইকনমি তেওঁ একৰ্ডিং টু দ্য আৰ্টিকলটোৰ মতে যদি আমি চাওঁ অথৰগৰাকীয়ে কৈছে যে কোম্পানীজবিলাকে ইনভেষ্ট কৰে ইন'ভেশ্যনত যেতিয়া তেওঁলোকে ষ্ট্ৰং কম্পিটিশ্যন ফেচ কৰে এতিয়া তেওঁ কৈছে যে কিয় এতিয়া ফাৰ্মছ এখনে ডেভেলপ কৰিব বেটাৰ প্ৰডাক্ট যদি এক্সিষ্টিং প্ৰডাক্ট ইণ্ডিয়াত অলৰেডি তেওঁলোকৰ ভালকৈ চেল হৈ আছে কিয় তেওঁলোকে ৰিস্ক ল'ব যদি গভৰ্ণমেণ্ট পলিচিয়ে প্ৰটেক্ট কৰে তেওঁলোকক কম্পিটিশ্যনৰ পৰা গতিকে আৰ্গিউ কৰিছে অথৰগৰাকীয়ে যে ইণ্ডিয়ান ইণ্ডাষ্ট্ৰি অফেন বিন শিল্ড কিহৰ দ্বাৰা শিল্ড বচাই ৰখা হৈছে হাই ইম্পৰ্ট টাৰিফৰ দ্বাৰা ইম্পৰ্ট ৰেষ্ট্ৰিকশ্যনৰ দ্বাৰা কোৱালিটি কণ্ট্ৰল বেৰিয়াৰ্ছৰ দ্বাৰা আদাৰ প্ৰটেকশ্যনিষ্ট পলিচিজৰ দ্বাৰা গতিকে এনেকুৱা ধৰণৰ প্ৰটেকশ্যনবিলাক ৰিডিউচ কৰিব লাগিব প্ৰেছাৰ দিব লাগিব ফাৰ্মছবিলাকত ইন'ভেশ্যন কৰিবৰ কাৰণে ইম্প্ৰুভ কৰিবৰ কাৰণে ইম্পৰ্টেঞ্চ অফ ষ্টেবল ইকনমিক পলিচিৰ প্ৰয়োজন আছে অথৰগৰাকীয়ে ষ্ট্ৰেছ দিছে যে লং টাৰ্ম ইনভেষ্টমেণ্ট ইন ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ কাৰণে কিহৰ দৰকাৰ হয় প্ৰেডিক্টেবল পলিচিজ দৰকাৰ হয় এতিয়া বিজনেছবিলাকে ফেচ কৰিব পাৰে আনচাৰ্টেনিটি কিহৰ কাৰণে ফ্ৰিকুৱেণ্ট পলিচি চেঞ্জৰ কাৰণে গ্ল'বেল ডিছৰাপশ্যন যেনেকৈ ৱাৰ পেণ্ডেমিক্সৰ কাৰণে ভলেটাইল মাৰ্কেটছৰ কাৰণে গতিকে যেতিয়া ফাৰ্মছ এখন আনচিয়ৰ হয় ফিউচাৰৰ বিষয়ে তেতিয়াহ'লে তেওঁলোকে ইনভেষ্টমেণ্ট কৰিব নিবিচাৰে দে হেজিটেট কৰে ইনভেষ্ট হেভিলি ইন লং টাৰ্ম ৰিচাৰ্চ প্ৰজেক্ট ফেমিলি বিজনেছ আৰ নট দ্য মেইন প্ৰব্লেম বুলি কৈছে কিয়নো কৈছিল যে ফেমিলি বিজনেছৰ পিছৰবিলাকে ৱেল্থটো একিউমুলেট কৰাত কি কৰে ধ্যান দিয়ে বুলি কৈছিল আগৰ চিফ আমাৰ ইকনমিক এডভাইজৰজনে আৰ্টিকলটোৱে ৰিজেক্ট কৰিছে সেই আইডিয়াটো যে ফেমিলি অন বিজনেছে নেচাৰেলি এভইড কৰে ইন'ভেশ্যনটো বুলি অথৰগৰাকীয়ে পইণ্ট আউট কৰিছে যে বিভিন্ন ছাকচেছফুল ফেমিলি ৰান ফাৰ্মছ ইন ইণ্ডিয়াত ছাৰ্ভাইভ কৰি আছে আৰু গ্ৰ' কৰিছে ছেভাৰেল জেনেৰেশ্যনৰ পৰা তেওঁ আৰ্গিউ কৰিছে যে অ'নাৰশ্বিপ ষ্ট্ৰাকচাৰটো লেছ ইম্পৰ্টেণ্ট হয় কম্পিটিটিভ এনভাইৰমেণ্টতকৈ ফেমিলি বিজনেছেছ অলৰেডি তেওঁলোকেও ইনভেষ্ট কৰিব হেভিলি যদি ইন'ভেশ্যনত যদি ইনচেণ্টিভছটো ৰাইট মানে ঠিক দিয়া হয় লেচনছ ফ্ৰম ফেমিলি বিজনেছ গ্ৰুপ যেনেকৈ টাটা ৰিলায়েন্স আদানী গ্ৰুপছ এই কোম্পানীবিলাকে ইনভেষ্ট কৰিছে বিলিয়নছ অফ ডলাৰ্ছ নিউ ছেক্টৰছত টেকনলজিছ কিন্তু অথৰগৰাকীয়ে নোটছ কৰিছে ইন'ভেশ্যনটো ডেভেলপ হয় লাহে লাহে আৰু ইয়াক ডিকেডছ অফ ছাষ্টেইন এফৰ্টছ দৰকাৰ পৰে গতিকে তেওঁ চাইট কৰিছে এক্সাম্পলছ গ্ল'বেল কোম্পানী যেনেকৈ ছেমছাঙৰ যাৰ টেকনলজি এক্সেছ কেম আফটাৰ মেনি ইয়েৰ্ছ অফ কণ্টিনিউৱাছ ইনভেষ্টমেণ্ট ৰেডাৰ দেন অভাৰনাইট ব্ৰেক থ্ৰু
ৰোল অফ ইকনমিক ৰিফৰ্মত তেওঁ কৈছে যে 18গৰাকী ৰিকল কৰিছে 1991ৰ ইকনমিক ৰিফৰ্ম য'ত এক্সপ'জ আছিল ইণ্ডিয়ান ফাৰ্মছটো গ্ৰেটাৰ কম্পিটিশ্যন আৰু এনকাৰেজ কৰিছিল এফিচিয়েঞ্চি এণ্ড ইন'ভেশ্যনত গতিকে তেওঁ আৰ্গু কৰিছে ইণ্ডিয়া এতিয়া কিহৰ প্ৰয়োজন আছে ইণ্ডিয়াত কম্পিটিশ্যন ইনক্ৰিজত ৰিডিউচ এক্সেচিভ প্ৰটেকশ্যনত ক্ৰিয়েট কৰিব লাগে ষ্টেবল পলিচি কণ্ডিশ্যন এটা এনকাৰেজ কৰিব লাগে ফাৰ্মছবিলাকক ইনভেষ্ট কৰিবৰ কাৰণে লং টাৰ্ম কেপেবিলিটিজ এতিয়া ইয়াকে 18গৰাকী এই আৰ্টিকেলটোত উল্লেখ কৰিছে এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি চাওঁ দ্য এৰা অফ হিষ্ট্ৰিক ইম্পৰ্ট ছাবষ্টিটিউশ্যন পলিচি ইক'চিষ্টেম এটা আছিল কেৰেক্টাৰাইজ বাই লাইচেঞ্চ ৰাজৰ দ্বাৰা হৈছিল ৰিজিড ইণ্ডাষ্ট্ৰিয়েল লাইচেঞ্চ আছিল এক্সট্ৰিম টাৰিফ ৱাল আছিল ইম্পেক্ট অন R&D ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টত ইম্পেক্ট হৈছিল ৱাটাৰ ছেট ৰিফৰ্ম হ'ল 1991ত পলিচি ইক'চিষ্টেমটো চেঞ্জ হ'ল লাহেকৈ ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট ছাডেন এক্সপ'জাৰ হ'ল যিহেতু ইণ্টাৰনেশ্যনেল কম্পিটিশ্যনত পাৱাৰফুল ইভলিউশ্যনাৰী ট্ৰিগাৰ হ'ল ডমেষ্টিক ফাৰ্ম ফ'ৰ্চ কৰিলে তেওঁলোকে নিজকে আপগ্ৰেড কৰিবৰ কাৰণে আগতেতো তেওঁলোকে কম্পিটিশ্যনেই নাছিল গতিকে আপগ্ৰেডো কৰা নাছিল আৰু লাহেকে তেওঁলোকে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টত গুৰুত্ব দিব ধৰিলে কিন্তু যিমান কম্পেৰেটিভলি বাকী কাণ্ট্ৰি কোম্পানীবোৰে কৰিছিল সিমানকে নকৰিলে ৰাইজ অফ মডাৰ্ণ প্ৰটেকশ্যনিষ্ট টেণ্ডেঞ্চি লাহেকে ইণ্ডিয়া আকৌ যেনেকৈ চেল্ফ ৰিলায়েঞ্চ ইনিচিয়েটিভ বুষ্ট ডমেষ্টিক মেনুফেকচাৰিং এনেকুৱা ধৰণৰ আমাৰ পলিচিছ লৈ আহিলে গতিকে R&Dটো আকৌ ষ্টেগনেণ্ট হৈ থাকিল মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম যে ছ'চিয়েল ডাইমেনশ্যনত যদি লেক খায় ডিপ ইণ্ডাষ্ট্ৰিয়েল ইন'ভেশ্যন ডাইৰেক্টলি ইম্পেক্ট কৰিব নেচাৰ অফ এমপ্লয়মেণ্ট জেনেৰেশ্যনত ৰ'বাছ R&D থাকিলেহে আমাৰ এক্সপানশ্যন হ'ব ল' স্কিল এছেম্বলিৰ পৰা হাই স্কিললৈ যাব কিন্তু এনেকুৱা ছেম চলি থাকিলে আমাৰ কিহত চলি থাকিব মিডল ইনকাম ট্ৰেপত আমি ফচি থাকিম পলিটিকেল ডাইমেনশ্যনত ইনহেৰেণ্ট ফ্ৰিকশ্যন থাকে শ্বৰ্ট টাৰ্ম হৰাইজন অফ ইলেক্ট্ৰেল পলিটিক্স আৰু লং টাৰ্ম হৰাইজন অফ ইণ্ডাষ্ট্ৰিয়েল টেকনলজি ক্ৰিয়েশ্যন ঠিক তেনেদৰে আমাৰ বাকী ডাইমেনশ্যনো ইয়াতে মেনশ্যন কৰা আছে NCERT লিংকেজেছ UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত ইমপ্লিমেণ্ট কৰিব লাগিব প্ৰেডিক্টেবল ফেজ তাৰিখ ৰেচনেলাইজ ৰোডমেপ এটা ট্ৰানজিশ্যন ইনচেণ্টিভ ফ্ৰম কেপিটেল এক্সপেণ্ডিচাৰ টু ডিপ টেকনলজিকেল R&D ডিপেণ্ডিং একাডেমিক ইণ্ডাষ্ট্ৰিয়েল ৰিচাৰ্চ লিংকেজেছ এটচেট্ৰা ইয়াতে আমাৰ PYQ দিয়া আছে আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ